বন্ধুসকল আপোনালোকে জানে যে আজি সমগ্ৰ বিশ্বত জনসংখ্যা দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু এই ক্ৰমবৰ্ধমান জনসংখ্যাৰ খাদ্যৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ কৃষকসকলে ৰাসায়নিক সাৰৰ প্ৰয়োগ অতি দ্ৰুততাৰে কৰিবলৈ লৈছে যাৰ ফলত মাটিৰ উৰ্বৰতা শক্তি ক্ৰমান্বয়ে হ্ৰাস পাইছে আমাৰ খেতিয়কসকলে আমাৰ বাবে শস্য উৎপাদন কৰিবলৈ যথেষ্ট কষ্ট কৰে নিজৰ সন্তানৰ দৰে শস্যৰ যত্ন লয় কিন্তু শেষত যদি তেওঁলোকে আকাংক্ষিত ফল নাপায় মানে আশা কৰাতকৈ যদি উৎপাদন কম হয় তেতিয়া তেওঁলোক অতিমাত্ৰা হতাশাৰ সন্মুখীন হয় লাভৰ কথাটো বাদেই বহু সময়ত কৃষকসকলে উৎপাদনৰ খৰচো উলিয়াব নোৱাৰা হয় যাৰ বাবে তেওঁলোকে ডিঙিলৈকে ধাৰত পোত যায় আৰু আশা কৰাতকৈ কম উৎপাদন আৰু ডিঙিলৈকে ধাৰত পোত যোৱাৰ বাবে বহু সময়ত কৃষকসকলে ভুল সিদ্ধান্ত ল'বলৈও বাধ্য হয় কৃষকৰ এনে পৰিস্থিতি হোৱাৰ প্ৰধান কাৰণ হ'ল শস্যৰ উৎপাদন আশা কৰাতকৈ কম হোৱাটো ইয়াৰ মুখ্য কাৰণ হ'ল শস্যৰ পুষ্টিহীনতা পুষ্পৰেণুৰ কম উৎপাদন আৰু বেছি সংখ্যক পুষ্পৰেণু সৰি যোৱাটো যাৰ বাবে উদ্ভিদে নিজৰ ক্ষমতা অনুসৰি উৎপাদন কৰিব নোৱাৰা হয় ফুল তৈয়াৰ হোৱাৰ সময়খিনি এক অতি সংবেদনশীল সময় হয় য'ত উদ্ভিদক পৰ্যাপ্ত মাত্ৰাত পুষ্টিকৰ দ্ৰব্য আৰু পানীৰ প্ৰয়োজন হয় কৃষক বন্ধুসকলৰ এই সমস্যাৰ সমাধান কৰিবলৈ গ্ৰীণ প্লেনেটে আনিছে পাৱাৰ প্লাণ্ট ব্লুম হৈছে সূক্ষ্ম পুষ্টিকৰ দ্ৰব্য এনজাইম আৰু উদ্ভিদৰ নিষ্কাশনৰ পৰা তৈয়াৰী এক বিশেষ ধৰণৰ সূত্ৰ যি উদ্ভিদক ফুল ফুলাৰ সময়ত প্ৰয়োজন হোৱা সকলো পুষ্টিকৰ দ্ৰব্যৰ যোগান ধৰে যাৰ বাবে ফুলবোৰ কম সৰে আৰু সেইবোৰৰ সংখ্যা বৃদ্ধি হয় ব্লুমত থকা সন্তুলিত পুষ্টিকৰ দ্ৰব্য ফল দিয়াৰ সময়ত উদ্ভিদৰ বাবে সহায়ক হৈ পৰে যাৰ ফলত অকল উৎপাদন বৃদ্ধিতেই সহায় নহয় বৰঞ্চ ফলবোৰৰ ভিতৰতো যথেষ্ট পৰিমাণৰ পুষ্টিকৰ উপাদান ভৰি পৰে যি আপোনাক হিডেন হাংগাৰ মানে লুকাই থকা ভোকৰ পৰা পৰিত্ৰাণ পোৱাত সহায় কৰে ইয়াৰ উপৰিও সূক্ষ্ম উপাদানবোৰ ফলৰ আকাৰ আৰু সেইবোৰৰ আয়ুস বৃদ্ধিৰ ক্ষেত্ৰতো সহায়ক হয় ব্লুম হৈছে এক পৰিৱেশ অনুকূল দ্ৰব্য আৰু সেইবাবে ই ব্যৱহাৰৰ বাবে নিৰাপদ ইয়াৰ প্ৰয়োগ কৰাটো যথেষ্ট সহজ ফুল ফুলাৰ সময়ত বা ফুল তৈয়াৰ হোৱাৰ আগতেই প্ৰতি লিটাৰ পানীত ইয়াৰ 2 মিলিলিটাৰ মিলাওক আৰু ছটিয়াওক